আপুনি মেইনটেইন কৰাৰ কাৰণে গুণটো পাইছেতো মেইনটেইন হলে গুণ নাপায় না আপুনি প্ৰটোকল ব্ৰেক কৰিছে কি কহে কি প্ৰটোকল ব্ৰেক কৰিছে আপুনি কি ওচৰ আহিব আপুনি হে ভাই হেবলে ডিজি লকাৰ দেখাইছে হে ডিজি লকাৰ দেখা যে আপুনি মুখখন বা কি কৰিব না আপুনি নিজে কবলে আতৰি যাব লাগে আপুনি Suppose more break was happening, this could be so. You should know the protocol. Copy protocol. No, I'm senior citizen. You're senior citizen. I born first, then you. You know. So, what? In what section? Tell me. What section you want to find me? Apna documents accessible hoye lo. Yes. Apna digital card bostu bhai se bolo. Yes. Apna documents bote kini clear se. Yes. Insurance clear. Yes. Driving license clear. Everything. Sakolo kini clear. Yes. Kina apni mot thay se. Apna 2000 taka fine. মই লাইফত 10,000 টকা মদেই খোৱা নাই মই আপুনি খোৱাৰ ফলত কি কথা আছে ধেমালি নেকি অলপ চিনৰ চিটিজেন অলপ চাব লাগে ঠিক আছে মই কিয় মদ মদ গুণ পাইছেতো মদৰ গুণ পাইছেতো চিনৰ চিটিজেন সঁচা কথা ক'ব মই এইটো মদৰ গুণ পোৱাৰ কাৰণে কৈছো আপোনাক আজি ঘৰত পূজা আছিলে চেকাৰ কৰি আছিলে এহেম এহেম পূজা হৈছে আৰু নাম কৰিছো অলপ খাইছো আমাৰ নিয়ম আছে আপোনাৰ নিয়ম আছে আমাৰো নিয়ম আছে আমি এনেই বহি তুলি বহি থকা নাই বুঝি পাইছে তে মই আপোনাৰ নিয়ম এই আইন ভংগ কৰাৰ কাৰণে আপোনাৰ নিচিনা মানুহক চিধা কৰিবৰ কাৰণে আমি ইয়াত থিয় হৈ আছো আপোনাৰ সিনিয়ৰ চিটিজেন সব মই সিনিয়ৰ চিটিজেন মোৰ গাড়ী সিনিয়ৰ চিটিজেন ইমান পুৰা মোৰ লাইফ যেতিয়া কাউন্সিলৰ প্ৰথম চাকৰি তেতিয়া কিনা গাড়ী মৰিব আপুনি সিনিয়ৰ চিটিজেন বুজি পালো আপুনি 10,000 যাব আপুনি আগত সিনিয়ৰ চিটিজেন বুলি থিয় হৈ তাত লোক আদালতত আপুনি পইচাটো দিলে 10,000 টকা দিলে আপোনাৰ টেনচন ফ্ৰী বুজি পাইছে ইনষ্টলমেণ্ট হ'ব আপুনি দূৰত কথা পাতিব ছ'চিয়েল ডিষ্টেন্স কথা আছে ৰোড ছেফটি এখন আমাৰ কমিটি আছে যিটো হেডেড বাই আমাৰ ছুপাৰিণ্টেণ্ড ইঞ্জিনিয়াৰ পিডব্লিউডি ৰোডছ তেখেত হেডেড মানে তেখেত হ'ল মেম্বাৰ ছেক্ৰেটেৰী আৰু চেয়াৰমেন হ'ল ডেপুটি কমিশ্যনাৰ সেইখন মিটিং আছে তাৰ আগতে আমি এটা এৱেৰনেছ কেম্প কৰিব বিচাৰিছিলোঁ আৰু সেইটো আজি আমি ইয়াতে অৰ্গেনাইজ কৰিছোঁ তাৰ সেইটো আমাৰ মাজত আছিলে ৰাজীৱ প্ৰ তেখেতে এখন আমি বাটৰ নাতেদি আছিলে গোটেই জিলাখনত ৰোড ছেফটিৰ ওপৰত এটা মেছেজ আমি দিব বিচাৰিছোঁ কাৰণ ইয়াতে দেখা গৈছে যে বিভিন্ন কাৰণত বিভিন্ন সময়ত বহুতো এক্সিডেণ্ট হৈ আছে ইনফেক্ট যোৱাকালি আমাৰ ইয়াতে 5 নিহত হৈছে ৰোড এক্সিডেণ্টৰ কাৰণে আৰু আপোনালোকে জানে যে অসম চৰকাৰে আমাৰ চিফ মিনিষ্টাৰ ডাঙৰীয়াই কিমান গুৰুত্ব দি আছে যাতে কোনো মানুহৰ যাতে এনেই অবাবতে মানে এক্সিডেণ্ট হৈ যাতে মৃত্যু নহয় সেইকাৰণে আমি সকলোৱে সতৰ্ক হ'ব লাগিব অকল ৰাস্তা বনোৱাটোও ভাল হ'ব লাগিব আৰু চলোৱা মানুহো সতৰ্ক হ'ব লাগিব সকলোৱে মিলি আচলতে ৰোড ছেফটি এনচিয়'ৰ কৰিব লাগিব সেইকাৰণে আৰু আমি আজি ইয়াতে যিসকলে ওলাই আহিছে যে এটা এক্সিডেণ্ট হোৱাৰ লগে লগে দৌৰি গৈ ওচৰত থকা যোনজন ভলণ্টিয়াৰে গৈ পেলাই তেখেতক সহায় কৰিব যিখিনি আমি তেওঁলোকক এটা মেডিকেল কিট আমি তেওঁলোকক আজি দিয়া গৈছে যাতে সেই যিখিনি সৰঞ্জাম দিছে সেইখিনিয়ে দি তেওঁ গৈ পেলাই এজন মানুহক ৰেস্কিউ কৰিব পাৰে বা এটা সহায় কৰি এটা যাতে তেওঁ মৃত্যু নহয় বা তেওঁক যাতে সেই অৱস্থাৰ পৰা উঠাই আনি কোনোবা হস্পিটেলৰ ভৰাব পাৰে সেইকাৰণে আমাৰ মাজত ভলণ্টিয়াৰখিনিক আজি ৰোড ছেফটি কিটো দিয়া হৈছে